হব হব এই কাকটি হটৰ নিচিনা মানুহবোৰে যাতা মানুহবোৰৰ ঘৰ ভাড়া দি পৰিবেশটো একেবাৰে নষ্ট কৰি পেলাইছে হে জিটি মানুহ মানে আপুনি মুখ কৈছে নেকি বন্দুকৰ গাড়ীৰে সিকিউৰিটিয়ে মোৰ পাছফালে আগফালে দুখুণ্ডামান দিয়ক মোৰ সব ভাগি যাওক হয়নে নাযাওঁ আজি মই ঐ এদিনতে আমনি লাগিলেই নে কতই চেণ্ডেল খহাই দিছে চকীত বহুতে বহুতে কুশন বহি গৈছে কোনহে সেইজনী নামটো কি বুলি ক'লে তাই কিবা সমাজ সেৱা কৰে ভয়কিয়ানী নে কি সেইজনী সমাজ সেৱা কৰে তেওঁ মোৰ খং উঠি যাব বুলি কৈ দিছো খং উঠিলে উঠক আজি এজনে হাঁহিছে কাইলে দহজনে হাঁহিব চবেই ক'ব সেইজন চাই সৰু ল'ৰা এটাৰ হাতেৰে চৰ খোৱা পুলিচ চবেই জোকাব চবেই জোকাব আপোনাক ভাবক ভাবক কেনেকুৱা লাগিব কেনেকুৱা লাগিব কেনেকুৱা লাগিব ভাবকচোন ভাবক তেওঁ যি কৰে কৰি থাকক কিন্তু ৰাতিপুৱাই মোক অপমানিত কৰিব নালাগিছিল নহয় বিধৱা হোৱাটো মোৰতো দুখ নহয় মইতো মোৰ স্বামীক মাৰি পেলোৱা নাই বাদ দিয়াহে সেইজনী কথা কুকুৰে ভুকে ৰাস্তাত কুকুৰে ভুকাটো এটা ধৰ্মই মানে কুকুৰ নহয় তুমি কুকুৰণী বুলি ক'ব পাৰা কিন্তু তাইক ভালকৈ দুচৰমান দিব লাগিছিল মই কাজিয়া কৰিব নোৱাৰোঁ নহয় সেইবাবে মনত বৰ কষ্ট পাওঁ থোৱাহে সেইবোৰ কথা বাদ দিয়া বিস্তা বুলি এৰি দিয়া অ' ৰ'বাচোন তোমাক এটা কথা সুধিব লগা আছিল হে সোধক বাইদেউ এই মানে তোমালোকৰ স্কুলত আৰু মহিলা টিচাৰ আছে নাই আছে চাৰি পাঁচগৰাকীমান কিয় সুধিলে নহয় মানে এই ধৰা বিয়া নোহোৱা মানে বিয়া হ'ব লগা তেনেকুৱা কোনোবা আছেনে বিয়া নোহোৱা দুগৰাকী আছে এগৰাকীৰ নাম শ্বেমিম আৰু আনগৰাকী ৰাখী আগৰৱাল বিয়া নোহোৱাকৈও থাকিলে সেই দুগৰাকী হেনে মানে কি জানা মোৰ ল'ৰাৰ বিয়া পাতিব খুজিছোঁ হে ছোৱালী এজনী লাগে এই ভাল ধুনীয়া ছোৱালী পালে চাবাচোন দেই চাকৰি তাকৰি থাকিলে মোৰ আপত্তি নাই সেইকাৰণে সুধিছে হ'ব পাৰোঁ যদি পাওঁ চাম বাৰু ওলাই কেতিয়াবা এতিয়া ৰক বাইদেউ মই আহোঁ ঠিক আছে কি হে ক'ৰ পৰা আহিলা নাথৰ ঘৰৰ পৰা আহিলা চাগে নাথৰ লগত বৰ বেছিকৈ হলি গলি নকৰিবা কেনেবাকৈ নাথৰ পিঞ্জৰাত সোমাব লাগিলে ওলাই আহিবলৈ বাট বিচাৰি নাপাবা অ' বাদা মই এতিয়া নাদ্দাৰ ঘৰলৈ যোৱা নাছিলো তেনেহ'লে ক'ৰ পৰা এই কেউতাৰ ঘৰ পাই বোলো যাবলৈ ইমান দিন হ'ল কেউতাৰ কোনো খবৰেই পোৱা নাই ফোনটোও চুইচ অফ তাকে খবৰ এটা কৰি আহিলো কেউতৰ খবৰ ময়ো পোৱা নাই হে সদিয়াত চাকৰি কৰি কেনে পাইছে বা এতিয়া সেইটোৱেতো ডাঙৰ কথা কেউতা বোলে সদিয়া পোৱাগৈয়ে নাই সদিয়া পোৱাগৈয়ে নাই তোমাক কোনে ক'লে কেউতা নগৈ ক'লে আকৌ অফিচৰ পৰা মানুহ বোলে ঘৰলৈ বিচাৰি আহিছে কেউতা গ'ল নে নাই খবৰ কৰিবলৈ ঘৰলৈ ফোন কৰা নাই ক'ৰ পৰা ফোন কৰিব চুইচ অফ হৈ আছে আকৌ কেউতা নবৌজনী মানে একো টেনচনেই নাইহে এই মানুহজনী তেনেই কোৱাই টেনচন নলয় ৰ'বাচোন ৰ'বা ৰ'বা কেউতক বাছত উঠাওঁতে তুমিওতো আছিলা আমি এইটো সদিয়াৰ বাছত কেউতক উঠাই দিছিলো সদিয়া বাছতে উঠাইছো মানুহটো কলৈ গ'ল হ'ব দিয়া মই খবৰ এটা কৰিব লাগিব যাওঁ গাখীৰ কণ লৈ আহোঁ আমাৰ এওঁকো ৰাতিপুৱা গাখীৰ দিয়া চাহ অকণমান খাব নাপালে চিঞৰ বাখৰ লগাই দিয়ে লাগে লাগে মোকো গাখীৰ চাহ অকণমান ৰাতিপুৱাই লাগে মই থ গুমুৱাত খাই খাই অভ্যাস হৈ গ'ল নহয় বলক নহ'লে আপোনাৰ লগতে যাওঁ চাহ গাখীৰ চাহ অকণ খাম তাৰমানে চাহ অকণমান খাইহে যাবা হ'ব বল বল কাকুতি ঐ কাকুতি কাকুতিনী নাই নাই চৈকিয়ানীৰ আগতে কামটো কৰিব লাগিব তাক সব সুবিধা দিবা নৰে আরে ব্রহ্মণী এই ৰাতিপুৱাই ৰাতিপুৱাই বহক ঐ এনেকা বহি থাকিবা সময় নাই এনেকা বহি থাকোঁতে কাইবাই সুবিধাটো লৈ ল'ব সুবিধা লৈ ল'ব আচ্ছা তাৰমানে কোনোবা কোম্পানীয়ে জি এছ টি লগাৰ কাৰণে কম দামত বস্তু অফাৰ দিছে নেকি হেই মই মোৰ নিজৰ কথা চিন্তা কৰা নাই ৰাইজৰ কথাহে চিন্তা কৰি চাওঁ ৰাইজৰ কথা বাহ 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 তাৰমানে আপুনি সমাজ সেৱাৰ কথা কৈছে সমাজ সেৱা না কি সিটো শইকীয়ানীয়ে কাম আৰম্ভ কৰিবই আৰু তাৰ আগতে আমি কৰিব লাগিব হৰি শইকীয়ানীয়ে আৰম্ভ কৰিলে বুলিয়েই আপুনিও আৰম্ভ কৰিব লাগিব বুলি তেনে কোনো কথা আছে নেকি ধৰি লওক শইকীয়ানীয়ে চিন্তা কৰিলে এক দৰ্জন ল'ৰা ছোৱালী জন্ম দিব আপুনিও দিব নেকি হেই কি লাজৰ কথা কৈছা সিটো কথা নহয় ঐ শইকীয়ানীয়ে বানপানী সাহাৰ্যৰ কাৰণে কালেকশ্যন কৰিব তাৰ আগতে আমি কৰিব লাগিব তাই এনে ওপৰতে নামটো ল'ব নেকি আমি সব ওলাম টিভিৰ কেমেৰা মাতিম বাতৰি কাগজত ফুটো দিম ব্ৰহ্মণী প্ৰথমতে চিন্তা কৰক কোনটো কাম গুৰুত্বপূৰ্ণ হিচাপে কৰিব
টিভি বাতৰি কাকতত ফটো উঠিব নে বানপীড়িত ৰাইজক সংগৃহীত ধন দি সকাহ দিব হেই হিমখা কুটিলিতো ফটো দিবাই লাগিব ফটো দিবই লাগিব ভাল কামৰ স্বীকৃতি লাগে কিন্তু তাৰ আগতে আন্তৰিকতাৰে কামটো কৰি লওকচোন বুঝছে ব্ৰহ্মণী আজিকালি হল দেখাওয়াৰ যুগ কিছুমান ডাক্তৰৰ ঘৈণীয়েক ডাঙৰ ডাঙৰ অফিচাৰৰ ঘৈণীয়েক ব্যৱসায়ীৰ ঘৈণীয়েক সকলোৱে মিলি কেমেৰাৰ আগত পজ দি দি 2,000-3,000 টকা তুলি বাহ বাহ লয় আৰে তেওঁলোকে যদি নিজৰ পৰাই 2-3,000 টকা দিয়ে তেনেহ'লে দেখোন 40-50,000 টকা উঠে নাই নিদিয়ে বুজিছেন নাই নিজৰ পইচা খৰচ নকৰে আৰে ভাই নিজৰ পইচা খৰচ কৰি প্ৰচাৰ কৰ তেতিয়াহে কম বাৰু এইবিলাক বাদ দিয়ক এটা কাম কৰক মই টকা 5,000 দিওঁ আপুনি ওচৰ চুবুৰীয়াৰ পৰা 2-3,000 তুলক দেখিব 1,00,000 টকা উঠি গৈছে হাই সেইটো সমস্যা নহয় নহয় কিয় নহব সেইটো এটা সমস্যাই হ'ব এনেই মিছামিচি কৰি ৰ'দে বৰষুণে ঘূৰি বডিৰ স্কিন নষ্ট কৰি সময় নষ্ট কৰি একো লাভ নাই অৱশ্যে পইচাটো দিয়াৰ সময়ত মুখ্যমন্ত্ৰীদেৱৰ লগত ধুনীয়াকৈ ফটো এখন উঠিব সেইটোহে মেইন বস্তু তই ঠিক কথা কৈছা দে তেতিয়া উঠিলেও হ'ব মই ওচৰৰ মানুহখিনিৰ লগত কথা পাতোগৈ মই এতিয়া যাওঁ আরে ভাই গোটেই অসমৰ মানুহে যদি 10 টকাকৈও দিয়ে নহয় কেইবা কোটি টকা উঠিব নাই কাৰো এইবিলাক চিন্তা কৰিবলৈ নাই চবকে খালি গ্লেমাৰ লাগে কেমেৰাৰ আগত উঠিব লাগে গ্লেমাৰ দেৰি অফিচলৈ মানুহবোৰ নাহে নহয় আজি অফিচ বন্ধ নেকি কেনেবাকে ইমান দেৰিলৈকে কোনো নাই যে কোনো এটা মানুহো নাই নহয় কথাষাৰ সুধিবলৈ হেৰি হেৰি আহিলে ইমান দেৰি দেৰিকৈ আহে যে অফিচলৈ দেৰি কৰিলোঁ মানে কি ক'ব বিচাৰিছে আপুনি কেইটা বাজিলে এতিয়া ভালকৈ আপুনি ঘড়ীটো চাওকচোন 10টালৈ এতিয়াও 2 মিনিট আছে বুজিছেনে নাই আচলতে মোৰ নামটো গিনিজ বুকত আহিব লাগিছিল আপুনি গোটেই গুৱাহাটী চাই আহক কোনোবা কৰ্মচাৰী যদি এতিয়া অফিচলৈ আহিছে বুজিছে অৱশ্যে কথাটো হয় আপুনি বেয়া নাপাব ময়ো বহুত দেৰি হ'ল যে ইয়াত ৰৈ থকা তাৰমানে ঘৰত বহুত হুলস্থুল সেইকাৰণে ওলাই গুচি আহিলোঁ আৰু মোৰো সেই একে কথা বুজিছেন নাই নিজৰ ঘৰখনত কাৰণো থাকিবলৈ মন নাযায় পিছে কি কৰিব বুজিছেন নাই ৰাতিপুৱাৰ পৰাই এই মাইকী মানুহজনী খেচ খেচনি ঘৰত থাকিবলৈকে অশান্তি লাগে সেইকাৰণে সোনকালে ওলাই আহিলোঁ আৰু তাৰমানে আপুনি অফিচলৈ সোনকালে অহাৰ ক্ৰেডিটটো আপোনাৰ পত্নীয়ে পাব অঁ নহয় বুলিনো কেনেকৈ ক'বা কথাতেই কয় নহয় বোলে প্ৰত্যেকজন পুৰুষৰ আঁৰত এগৰাকী মহিলা থাকে বুলি মোৰো সেই তেনেকৈ কোৱাই আৰু পিছে হেৰি নহয় মই অকণমান অফিচটো চাফা কৰি লওঁ তোমাৰ লগত কিন্তু কথা পাতি বৰ ভাল লাগিছে দেই আচলতে আজি ছাৰো অহা দেৰি হ'ব যে কিয় বানপানী কেছ বুজিছেনে নাই ছাৰ নাই কালি ৰাতিয়ে ব্ৰহ্মপুত্ৰ চাপৰি লৈ যোৱা বৰ বেলেগ স্পীড মানুহ দেই সেইকাৰণে ইমান পটাপট প্ৰমোশ্যন হৈছে হেৰি নহয় মোৰ কালিৰ কাগজকেইখন কি কাগজ কিয় কালি যে মই দি থৈ গৈছিলোঁ এই দিনটোত কিমান কাগজ লৈ থাকোঁ দি থাকোঁ মনত কেনেকৈ থাকিব তুমি মনত ৰাখিবলগীয়াকৈ কিবা দিছিলা নেকি কিবা দিছিলে মানে কিয় ছাৰেচোন মোক মাতি পঠিয়াইছিলে মই মোন কাকতি অ' মনত পৰিছে পৰিছে সেইখন স্পেচিয়েলি ছাৰে লৈছে অহ তুমি চাগে ছাৰক লগ কৰিবা নহয় হয় ছাৰ কিন্তু ৰিলিফৰ পৰা আহি পাইছে নাই মোৰ সন্দেহ আছে বেলেগ ছাৰ হোৱা হ'লে কেতিয়াবা আহি পালেহেঁতেন কিন্তু আমাৰ ছাৰজন অকণমান বেলেগ যে সেইকাৰণে আহি পাওঁতে অকণমান দেৰি হয় আৰু হেৰি মই এই অফিচৰ কামটো আগতে কৰি লওঁ তুমি ৰখিবা দেই মই পাতিম ৰবা এনেকৈ মানে লোকৰ ঘৰলৈ বস্তু বিচাৰি আহি বৰ লাজ লাগে ফুচুকেহে জোৰকৈ পঠিয়াই দিছে কালিয়ে পইচা দিলোঁ বজাৰ কৰিবলৈ এতিয়া কৈছে খৰচ হৈ গ'ল কি কৰোঁ এতিয়া অ বাইদেউ বাইদেউ অ বাইদেউ অ তুমি অ আহা ভিতৰলৈ আহা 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 অ তোমাৰ নামটো কি আছিল জানো অ ৰ'ব মোৰ নামটো ঈশ্বৰচন্দ্ৰ চুমুৱা গাঁৱৰ মানুহে মোৰ নামটোৰ আগত মানেটো লগাই মানেছৰ কৰি দিছে গাঁৱৰ আকৌ বহুতে মোক অকৰা বুলিও কয় মায়ে আকৌ হ'ব হ'ব বুজি পালোঁ তোমাৰ নামটো তাৰমানে ঈশ্বৰ
ময়ো তোমাক ঈশ্বৰ বুলিয়ে মাতিম দেই। এইটোহে মোৰ আচল নাম, এইটো নামেৰে মাতিলে মোক মতা যেন লাগে। বাৰু কোৱাচোন কিয় আহিলা আৰু এইটো লৈ আহিছা যে? মোৰ মানে আহিবলৈ ইচ্ছা নাছিলেই, মানে ফুচুকে মানে আমাৰ দীপকে জোৰ কৰি পঠিয়াই দিলে আৰু কৈছে বিপদে আপদে যদি প্ৰতিবেশীয়ে সহায় নকৰে কিহৰ প্ৰতিবেশী? সেইটোতো হয়, বিপদে আপদে প্ৰতিবেশী বুলিয়ে নহয় মানুহে মানুহক সহায় কৰিব লাগে। পিছে তোমাৰ কি বিপদ হৈছে? মানে হেৰি হ'ল, মানে দাইল অকণমান লাগিছিল, মানে নবনোৱা। মই আকৌ বজাৰ কৰিবলৈ ফুচুকক পইচা দি পঠিয়াইছিলোঁ, সেইটো গোটেইবোৰ খৰচ কৰি পেলালে, এতিয়া মোক ইয়ালৈ পঠিয়াই দিছে। হ'ব দিয়া, খালি ইমানখিনি দিব নোৱাৰিম। মোক ইহে পঠিয়াই দিছে, বোলে ডাঙৰটোকে লৈ যা, কমকৈ দিবলৈ বেয়া পায়, সৰহকৈ দিব, তিনিদিনমান চলিব পাৰিম। হয় নেকি? ঠিক আছে, হ'ব বাৰু, খালি আজিহে দিলোঁ, প্ৰতিবেশী হ'লেও সদায় সহায় কৰিব নোৱাৰিম। তুমি ৰোৱা দেই। হেৰি কাকতি, প্ৰতিবেশী হয়, বহুত সুখৰ মুহূৰ্ত কেওটৰ লগত আপুনিয়ে মই কটাইছোঁ। মানুহটোৰ এনেকুৱা এটা খবৰ পালে মনটো বেয়া লাগে দিয়কচোন। হেৰি বৰাদেউ, কেওঁক কাৰণেহে মই লাইটলি লৈছোঁ, কেওঁতক বেয়া পাই লাইটলি লোৱা নাই। আৰু কেওঁত যি সাংঘাতিক চৈতান বস্তু, ভগৱানে নকৰক, অৰে দুৰ্ঘটনা নহ'লে কেওঁতক কোনেও একো কৰিব নোৱাৰে। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহাৰ জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি, ছুপাৰ বেছবল 33 কেশ কালা, ফ্লাই, ইয়াত আছে ষ্টাইল আৰু কালা হিট। অৰে কাকতি, এই ৰবচোন, ৰব, মই যাওঁ, ৰব। মই যাম মানে আপুনি কলৈ যায়? ৱাহ, অফিচলৈ যাম আকৌ? নহয় মানে আপুনি মস্ত ইৰেগুলাৰটো। যাওঁ যাওঁ, আজিকালি প্ৰায় অফিচলৈ যাওঁ, ক'বতো নোৱাৰি, কোনোবা পৰিদৰ্শন কৰিবলৈ আহক, নাপাওক, তেওঁৰ দৰে ট্ৰেঞ্চফাৰ কৰি দিয়ক, তাৰপিছত কি হ'ব আৰু ক'বতো নালাগে। কথাটো যেতিয়া বুজি পাইছে ভালেই। ৰ'বচোন ৰ'ব ৰ'ব, আচল কথাটো কোৱাই নাই নহয়। হেৰি আচল কথাটো এটা বাদ দিয়ক, বলক। এহ ৰ'ব, বৰ ডাঙৰ কথা হ'ল নহয়। যেনে অলপ আগতে গম পালোঁ কেওঁত বোলে সদিয়াগৈ পোৱাগৈয়ে নাই, দীপকে কেওঁতৰ ঘৰলৈ গৈছিল খবৰটো ল'বৰ বাবে, তিনি চাৰিবাৰ বোলে অফিচৰ পৰাও খবৰ লৈছে। অৰে কেওঁত হয়, মহা চৈতান বস্তু, ক'ৰবাত কিবা সুবিধা কৰিব পাৰিছে চাগে, নহ'লে কোনোবা অফিচাৰ মন্ত্ৰী MLAৰ ভৰিত ধৰি তেল মাৰিছে ট্ৰেঞ্চফাৰটো ষ্টে কৰিবৰ কাৰণে। হেৰি কাকতি, আমিতো এনেকৈও ভাবিব পাৰোঁ, কেওঁতক কোনোবাই বাটতে অপহৰণ কৰি লৈ গুচি গ'ল, এনেও ঠাইবোৰ বৰ জয়াল নহয়, বন্দুক পাৰ্টিয়েও অপহৰণ কৰিব পাৰে। অৰে বৰাদেউ, কেওঁ VIP নহয় নহয়, বা এগালমান মাল থকা মানুহ নহয়, যিয়ে ভিক্ষাৰীৰ দৰে চেহেৰা, অৰে ভুলতেও কোনে অপহৰণ নকৰে। কাকতি কথা এটা কওঁ, বেয়া নাপাব, কেওঁত নোহোৱা হোৱা কথাটো আপুনি বৰ ছিৰিয়াছলি লোৱা নাই নেকি? কেওঁতক বেয়া পায় কাৰণে আপুনি কথাটো লাইটলি লৈছে। হেৰি কাকতি, প্ৰতিবেশী হয়, বহুত সুখৰ মুহূৰ্ত কেওঁতৰ লগত আপুনিয়ে মই কটাইছোঁ, মানুহটোৰ এনেকুৱা এটা খবৰ পালে মনটো বেয়া লাগে দিয়কচোন। হেৰি বৰাদেউ, কেওঁত কাৰণেহে মই লাইটলি লৈছোঁ, কেওঁতক বেয়া পাই লাইটলি লোৱা নাই। আৰু কেওঁত যি সাংঘাতিক চৈতান বস্তু, ভগৱানে নকৰক, অৰে দুৰ্ঘটনা নহ'লে কেওঁতক কোনেও একো কৰিব নোৱাৰে। আৰু আই এম চিয়'ৰ যে কেওঁতৰ কোনো দুৰ্ঘটনা হোৱা নাই, চাব খবৰ পাই যাব, দুদিনমান ঘূৰি ফুৰি মানে ক'ৰবাত মাথা মাৰি মেনেজ কৰিব। বলক কথা পাতি পাতি অফিচলৈ গৈ থাকোঁ। বলক বলক, আপুনি কোৱা কথাটোও হয় অৱশ্যে, বৰ ধুৰন্ধৰ বস্তু নহয়, বহুত কি কৰে একো ক'বই নোৱাৰি। মেম, পূজা আহিলা, সময় যে ইমান হল মই গমেই পোৱা নাছিলো। বহুত সময় আছে, দেউতাইহে জোৰ কৰি লৈ আহিছে। বেয়া নাপাব, মই বোলো ঘৰত এনে থকাতকে ইয়াতে অলপ সময় বেছিকৈ থাকি পঢ়া শুনাকে কৰক, সেইবাবেই লৈ আহিলো। আপোনাৰ একো অসুবিধা নহয়তো? নাই নাই, একো অসুবিধা নাই, মই এনেই কিতাপ এখন চাই আছিলো। আপোনাৰো চাগে ব্যৱসায়ৰ কাম আছে? নাই নাই, তেনেকুৱা একো কাম নাই। মোৰ বেগটো গাড়ীতে থাকি আহিল নহয়। হয় নেকি, ৰবা মই গৈ পেলাই লৈ আহো। নালাগে, মই পটককৈ গৈ লৈ আহিছো, তুমি চাবি পাত দিয়া, লোৱা, বহকচোন। আপোনাৰ অকলে থাকি আমনি নালাগেনে? লাগে, অভ্যাস কৰি লৈছো, নিসংগতাই মোৰ একান্ত সহচৰ হৈ পৰিছে। আপোনাৰতো যিয়ে নহওক পূজা আছেই। এৰা, তাইতো মোৰ লগৰী, সুখৰ দুখৰ সকলোৰে, তথাপিতো কিছুমান কথা তাইৰ লগত পাতিব নোৱাৰি,
তেতিয়া মনটো অশান্ত হৈ পৰে। আপুনি চাগে আপোনাৰ পত্নীক বৰ ভাল পাইছিল। এগৰাকী পত্নীক যিমান ভাল পাব লাগে সিমানেই ভাল পাইছিলোঁ। আপুনিওতো চাগে আপোনাৰ স্বামীক ভাল পাইছিল। উত্তৰটো হয়তো আপোনাৰ দৰে একেই, কিমান ভাল পাইছিলোঁ তুলাচানীত জুখিবলৈ সময়ে নাপালোঁ। কিন্তু নিঃসংগ মুহূৰ্তবোৰত তেওঁৰ অভাৱ বৰকৈ অনুভৱ কৰোঁ। ময়ো আপোনাৰে মোৰে বহুতখিনি মিল আছে। মিল থাকিলেও আপোনাৰ পূজা আছে, আপোনাৰ বহুতখিনি অভাৱ দূৰ কৰিছে। মইতো সেইফালৰ পৰাও দুৰ্ভগীয়া। পূজা, তোমালোক দুজনে চাগে মোৰ পঢ়াৰ কথাই পাতি আছা ন? তোমাৰ কথাই পাতি আছো। তুমি যে পঢ়াত অলপ বেয়া হৈছা, মেমে মোক তাকে কৈ আছিল। মেম, মই কি সঁচাকে পঢ়াত বেয়া হৈছো নেকি? বেছি নাই হোৱা, অকণমান হৈছে দিয়া। ঠিক আছে, তুমি পঢ়া, মই বাহিৰতে ৰৈ আছো। চাবিটো দিয়া, আহোঁ। মেম, মেম বলক। হা, বলা। শুনকচোন, তামোল চালি কিবা আনিছে নেকি? তামোল নাই অনা নহয়। আনিব লাগে, অফিচলৈ আহোঁতে জেপ চেপ খালী কৰি আহিব নালাগে। আনিছোঁ আনিছোঁ আনিছোঁ, দেউতাক কৈ লৈ আহিছোঁ নহয়। ৰ'ব ৰ'ব, এইটো লওক। তামোল চালি মানে আপুনি কিন্তু ভাল বুজিছে দেই। বৰ দিগদাৰ কৰে হে, শান্তি ডিউটি কৰিবলৈকে নিদিয়ে। হেৰি, আপুনিনো ক'ত ডিউটি কৰি আছে? আকে মুখখন মেলি শুইহে আছিল। মই শুই আছোঁ বুলি ভাবিছে? নহয়, মই চকু দুটা মুদি কিবা এটা চিন্তা কৰি আছোঁ, বুজিছেনে নাই? অফিচৰ অফিচাৰবোৰ অফিচলৈ আহেহে, আচলতে গোটেই অফিচটো মোৰেই দায়িত্বত। আচ্ছা আচ্ছা, আপুনি কি ডিউটি মানে কি চিন্তা কৰি আছিল? এয়া নক'ব আৰু, বহুত চিন্তা, পাৰ নাপাব। পিছে আপুনি অথনি অহা মানুহজন নহয়নে? হয়, নাই মই এনেই ঘূৰি ফুৰিছিলোঁ, আহি গ'লোঁ আৰু। কিয় আহিলে? নহয় মানে ছাৰক লগ পাওঁ নেকি সেই ভাবিয়ে আহিছিলোঁ। লাভ নাই, ছাৰ নাহে মানে আহিব নোৱাৰে। কিয়? নহয়, ছাৰ ব্ৰহ্মপুত্ৰ চাপৰিৰ পৰা ঘূৰাই নাই নহয়। তাৰপাছত শুনিছোঁ ছাৰ বোলে তাৰ পৰা বাহিৰে বাহিৰে বেলেগলৈ গৈছে। নিজেও শান্তিত নাথাকে, ছাৰে আনকো শান্তিত থাকিবলৈ নিদিয়ে। সৰু অফিচাৰবোৰকো সম্পূৰ্ণ ব্যস্ত কৰি ৰাখিছে। বৰ ডিউটি কৰে নেকি? এই ডিউটিত কম্প্ৰমাইজ নাই। শুনকচোন, তামোল চালি কিবা আনিছে নেকি? তামোল নাই অনা নহয়। আনিব লাগে, অফিচলৈ আহোঁতে জেপ চেপ খালী কৰি আহিব নালাগে। আনিছোঁ আনিছোঁ আনিছোঁ, দেউতাক কৈ লৈ আহিছোঁ নহয়। ৰ'ব ৰ'ব, এইটো লওক। তামোল চালি মানে আপুনি কিন্তু ভাল বুজিছে দেই। পাৰিব বুজিছে নাই? আপুনি পাৰিব, আপুনি অফিচৰ কাম আদায় কৰিব পাৰিব। পিছে আপুনি কিয় আহিছিলে? কিয় আহিছিল মানে কিয়? আপোনাক যে কালি যে কাগজ কেইখনমান দি থৈ গৈছিলোঁ ছাৰক দিবলৈ। মনত পৰিছে মনত পৰিছে, মই দিছোঁ সেইকেইখন কাগজ। কিহৰ কাগজ আছিল? চাকৰিৰ কাৰণে আবেদন। শুনিছোঁ, মানে টেম্পৰৰী আৰু কণ্টেক্সুৱেল বেচিছত চাকৰি অলপ দিব, কিন্তু ছাৰক ফিটিং কৰিব লাগিব, মানে ছাৰৰ লগত অকণমান ভাল হ'ব লাগিব, তেতিয়া চাকৰিটো পোৱাৰ চান্স আছে। পিছে বৰ ৰামচন্দ্ৰহে ছাৰ, টকা পইচা একো নলয়। ছাৰৰ লগত চিনাকি আছেনে নাই? ছাৰৰ লগত মানে আমাৰ ভাল চিনাকি, মানে আমাৰ ভাড়া ঘৰতে আছিল, তেওঁৱেই ফোন কৰি কাগজ পত্ৰবোৰ বিচাৰি পঠিয়াইছে। কি, আগতে কোৱা নাছিলে কিয়? এইটো ৰাখক, 50 টকাটো লওক, 50 টকাটো লওক। কিয়? 50 টকাটো জহত মই মোৰ চাকৰি যোৱাব নোৱাৰো নহয়। আপোনাৰ লগত মোৰ একো কথা পাতি থাকিবলগীয়া নাই, মোৰ বাহিৰত বহুত কাম আছে, মই যাওঁ দেই। শুনকচোন, আপুনিয়ে মই যে ইয়াত কথা পাতি আছোঁ, আপুনি কিন্তু ছাৰক নক'ব দেই, নক'ব। মইনো এতিয়া ইয়াত ৰৈ থাকি কিডাল কৰিম, ছাৰ যিহেতু নাই, যাওঁ। কোন
সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স অ্যাক্টিভ প্লাস হরলিক্স নিহার জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি সুপার বেসবল 33 কেশকালা ফ্লাই ইয়াত আছে স্টাইল আর কালাহিট।